নমস্কাৰ এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে জুলাই মাহৰ 8 তাৰিখ শনিবাৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নেটৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। তেতিয়া আহক প্ৰিয় দৰ্শকসকল আজিৰ ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ। আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ, তেলেংগানাত ফলকনামা এক্সপ্ৰেছত ভয়ংকৰ অগ্নিকাণ্ড, ৰেলখনৰ 3টা ডবা জুইয়ে আৱৰি ধৰে। শুক্ৰবাৰে য়াদাদ্ৰি জিলাত সংঘটিত হয় এই ঘটনা। এই দুৰ্ঘটনাৰ পিছতে হাওৰাৰ পৰা চিকান্দ্ৰাবাদলৈ যাবলগীয়া ৰেল মুম্বাই আলি গাঁৱৰ সমীপত ৰখাই দিয়া হয়। অগ্নিকাণ্ড সংঘটিত হোৱা ৰেলখনৰ যাত্ৰীসকল দৈৱক্ৰমে ৰক্ষা পৰে। জুইয়ে আৱৰি ধৰাৰ পূৰ্বেই সকলো যাত্ৰীয়ে ৰেলৰ পৰা ওলাই আহিবলৈ সক্ষম হয়। ঘটনাস্থলীত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনী। শুকুৰবাৰে তেলেংগানাৰ য়াদাদ্ৰি ক্ৰছিঙৰ সমীপত সংঘটিত হয় এই দুৰ্ঘটনাটো। শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। দুৰ্ঘটনাত কোনো লোক হতাহত হোৱাৰ খবৰ এতিয়ালৈকে লাভ কৰা হোৱা নাই। আগবাঢ়িছো আজি ৰাতিপুৱাৰ দ্বিতীয়টো খবৰলৈ। ৰাজ্যৰ বিভিন্ন ঠাইত এফালে প্ৰখৰ ৰ'দৰ বাবে গৰম পৰিছে, আনহাতে আকৌ কোনো কোনো ঠাইত বৰষুণ হোৱা পৰিলক্ষিত হৈছে। বিগত কেইদিনমানৰ পৰা মাজতে মানুহে গৰমৰ মাজেৰে পাৰ কৰি থকাৰ মাজতে বিগত দুদিন ধৰি বৰষুণৰ ফলত মানুহে গৰমৰ পৰা কিছু সকাহ পাইছে। অৱশ্যে দিনৰ ভাগত প্ৰায় ৰ'দ দিছে যদিও ৰাতিৰ ভাগত ৰাজ্যৰ কোনো কোনো ঠাইত বৰষুণ দিছে। আজি ৰাজ্যৰ কোন ঠাইত বতৰ কেনেকুৱা হ'ব এই বিষয়ে ভাৰতীয় বতৰ বিজ্ঞান বিভাগ গুৱাহাটীৰ ৱেবছাইটে তথ্য আগবঢ়াইছে। এই তথ্য অনুসৰি ৰাজ্যৰ মুখ্য চহৰসমূহৰ সৰ্বোচ্চ তাপমান গুৱাহাটীত 32 ডিগ্ৰী, শিলচৰত 34 ডিগ্ৰী, গোৱালপাৰাত 32 ডিগ্ৰী, গোলাঘাটত 31 ডিগ্ৰী, যোৰহাটত 31 ডিগ্ৰী আৰু লখিমপুৰত 31 ডিগ্ৰী হ'ব। অন্যহাতে সৰ্বনিম্ন গুৱাহাটীত তাপমাত্ৰা 26 ডিগ্ৰী, শিলচৰত 25 ডিগ্ৰী, গোৱালপাৰাত 27 ডিগ্ৰী, গোলাঘাটত 25 ডিগ্ৰী, যোৰহাটত 25 ডিগ্ৰী আৰু লখিমপুৰত 25 ডিগ্ৰী হ'ব। উল্লেখ্য যে ৰাজ্যৰ বেছিভাগ ঠাইতে বতৰ সেমেকা আৰু দিনটো বতৰ ডাৱৰীয়া হৈ থাকিব, লগতে কোনো কোনো ঠাইত দিনৰ ভাগতো বৰষুণ হ'ব পাৰে। দিনটোৰ শেষলৈ প্ৰায়বোৰ জিলাতে বৰষুণৰ সম্ভাৱনা অত্যধিক। ইয়াৰ উপৰি বিচ্ছিন্ন এলেকাসমূহত বৰষুণৰ লগতে বজ্ৰপাতৰ সম্ভাৱনাও আছে। আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰ, মহানগৰীৰ ৰাজপথত পুনৰ ফুটিল পাইপ, পানীৰ পাইপ ৰিপিট। আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰ, মহানগৰীৰ ৰাজপথত পুনৰ ফুটিল পানীৰ পাইপ, এইবাৰ স্থান গান্ধী বস্তি তিনিআলি। পানীৰ পাইপ ফুটি কৃত্ৰিম বানপানী সদৃশ পৰিস্থিতি। জানিব পৰা মতে নিশা জাইকাৰ লোকে কৰিছিল পাইপ মেৰামতিৰ কাম। জাইকাৰ বিৰুদ্ধে কামত গাফিলতিৰ অভিযোগ। মেৰামতিৰ কামত গাফিলতি হোৱাৰ বাবে এইদৰে ফুটিল পানীৰ পাইপ। ঘটনা সন্দৰ্ভত স্থানীয় ৰাইজৰ মাজত হাহাকাৰ। আজি ৰাতিপুৱাৰ চতুৰ্থটো খবৰ, পুৱাই গোৱালপাৰাত 17 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত হৈছে এহাল দম্পতি। গোৱালপাৰাত আগিয়াত সংঘটিত হোৱা এই দুৰ্ঘটনাত আন তিনিজন লোকো আহত হৈছে। এখন ব্ৰিজা বাহনে গেছ চিলিণ্ডাৰ কঢ়িওৱা এখন ট্ৰাকত খুন্দা মৰাৰ ফলতে এই দুৰ্ঘটনা সংঘটিত হয়। ঘটনাত নিহত লোকজনৰ নাম পবিত্ৰ পোদ্দাৰ, অৱশ্যে তেওঁৰ পত্নীৰ নাম এতিয়াও জানিব পৰা হোৱা নাই। ইফালে দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে আহতসকলক গোৱালপাৰা চিভিল হস্পিটেলত ভৰ্তি কৰা হৈছে। আগবাঢ়িছো আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰলৈ, দবকা টোলগেটৰ কাষৰ ৰাজপথত সংঘটিত হৈছে আন এক ভয়ংকৰ দুৰ্ঘটনা। এটা গৰুৰ বাবে একেলগে 3খন বাহন দুৰ্ঘটনাগ্ৰস্ত হয় বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাটোত কেইবাজনো লোক গুৰুতৰভাৱে আহত হৈছে। খবৰ অনুসৰি ৰাজপথত ৰৈ থকা এটা গৰুক প্ৰথমে A02AA5938 নম্বৰ বেলিনো বাহনে খুন্দা মাৰে। তাৰ পাছতে বেলিনো বাহনখনত A01EU 2664 নম্বৰ ৱেগনাৰ এখনে খুন্দা মাৰে আৰু তাৰ পাছতে ৱেগনাৰখনক AS31D7265 নম্বৰ আপাচী বাইকে খুন্দা মাৰে। জানিব পৰা মতে আপাচী বাইকখনৰ আৰোহীজনৰ অৱস্থা সম্প্ৰতি সংকটজনক। তেওঁক মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰি ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। ৱেগনাৰ বাহনখনৰ এজন যাত্ৰীও আহত হৈছে। আনহাতে বেলিনো বাহনখনৰ চালক পলাতক। ঘটনা সংক্ৰান্তত দবকা আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত। আগবাঢ়িছো আজি ৰাতিপুৱাৰ শেষৰটো খবৰলৈ, 4 দিনৰ আৰক্ষীৰ জিম্মাত ঘগ্ৰাপাৰ কাণ্ডৰ অভিযুক্ত প্ৰাক্তন OC বিমান ৰয়। আজি আদালতত 5 দিনৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে, কিন্তু আদালতে 4 দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰিছে। সোমবাৰে পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব বিমানক। আদালতত হাজিৰ কৰোৱা সময়তে সাংবাদিকে বহুবাৰ চেষ্টা কৰাৰ পিছতো বিমান ৰয়ৰ মুখৰ পৰা ওলাল এটাই বাক্য, মোৰ লয়াৰ আছে, কথা পাতিব। উল্লেখযোগ্য যে নলবাৰীৰ ঘগ্ৰাপাৰ থানাৰ প্ৰাক্তন OC বিমান ৰয়ক লৈ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে।
গুৱাহাটীৰ পৰা নিশা নলবাৰীলৈ নিয়া হয় বিমানৰ নিশা নলবাৰীতে ৰখা হয় প্ৰাক্তন আৰক্ষী বিষয়াগৰাকী নলবাৰী সদৰ থানাৰ পৰা নিশাই স্বাস্থ্য পৰীক্ষা কৰোৱা হয় তেওঁৰ তাৰ পাছতে নলবাৰী আৰক্ষী অধীক্ষক উপস্থিত হৈ নিশাই প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে উল্লেখযোগ্য যে থানাৰ ভিতৰত এগৰাকী নাবালিকাৰ আপত্তিজনক ফটো তোলাৰ গোচৰত অভিযুক্ত এগৰাকী বিমানৰ ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানে তেওঁক চাকৰিৰ পৰা বৰ্খাস্ত কৰিছে ঘটনাৰ পিছৰে পৰা পলাতক হৈ আছিল বিমানৰ বৃহস্পতিবাৰে গুৱাহাটীত গ্ৰেপ্তাৰ হয় প্ৰাক্তন আৰক্ষী বিষয়াগৰাকী প্ৰিয় দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ